my channel and also press the bell icon so you never miss any new updates. আজি মই আপোনালোকক দেখাব ওলাইছো মোৰ মিনি ড্ৰিল মেচিনটো। এইটো হ'ল মোৰ মিনি ড্ৰিল মেচিন আৰু ইয়াৰ এটা নিপ এটা আছে যোনটো মই কাপোৰ চিলোৱাই বেজিৰে লগাইছোঁ। এটা অন অফৰ অন অফৰ অন অফৰ ছুইচ এটা আছে আৰু পিছেদি তাৰটো ওলাই আনিছোঁ। এইটো আপোনালোকে দেখিছে এইটো কেনেকৈ মটৰটো ঘূৰে, অন অফৰ ছুইচ আছে। আৰু এইটো চলাবলৈ আমাক এটা বেটাৰী লাগিব। এইটো হ'ল এটা 12 ভল্টৰ বেটাৰী বাইকৰ। এতিয়া আমি বেটাৰীটো পেকেটটোৰ পৰা ওলাই লওঁ। আপোনাৰ লাগিছে আমি বেটাৰীটো ওলাই ল'লোঁ। এতিয়া আমি বেটাৰীটোৰ ওপৰত থকা ঢাকনি দুখন গুচাই ল'ম। আপোনালোকে দেখিছে ইয়াতে এডাল কলা এটা সেয়া এটা আছে চিন এটা কলা কালাৰ, সেইটো আমি নিগেটিভত লগাব লাগিব আৰু বেলেগডাল পজিটিভত। হৈ গ'ল। এতিয়া আমি আপোনাৰ এবাৰ ছুইচটো অন কৰি দেখাই দিছোঁ, আপোনালোকে চাই লওক ইয়াৰ স্পীডটো কিমান স্পীডত ঘূৰে বস্তুটো। আপোনালোকে দেখিছে কিমান স্পীডত ঘূৰি আছে বস্তুটো। এতিয়া মই লাহে লাহে দুটা বস্তু আনিম, এখন কাৰ্ডবৰ্ড আৰু এটা প্লাষ্টিক, যোনটো আমি ফুটা কৰি দেখাম আপোনালোকৰ সন্মুখত, যোনটো দেখি আপোনালোকে নিজেই গম পাই যাব বস্তুটো কিমান মোটা আৰু কিমান পাৱাৰফুল হয়, কিমান কি কি বস্তু ফুটা কৰিব পাৰে। এই আপোনালোকে দেখিছে মই এটা প্লাষ্টিক এটা লৈ আনিলোঁ, আপোনালোকে দেখিছে কিমান মোটা প্লাষ্টিক। এতিয়া এই সৰু চাই ড্ৰিল মেচিনটো দি আমি প্লাষ্টিকটো ফুটা কৰি দিম। আমি ছুইচটো অন কৰি লৈছোঁ। তেনেহ'লে আপোনালোকে দেখিছে লাহে লাহে ফুটা হৈ আছে হৈ আছে হৈ গ'ল। কিয় সোনকালে এই প্লাষ্টিকটো ফুটা হৈ গ'ল আপোনালোকে দেখিছে, আৰু ফুটাটো মই ফ'কাচ কৰিবলৈ ট্ৰাই কৰিছোঁ। আপোনালোকে দেখিছে সৰু চাই ফুটা এটা হৈ গৈছে, ইমান মোটা প্লাষ্টিক। আপোনালোকে চাই লওক কিমান ব্ৰেড, কিমান মোটা প্লাষ্টিকটো এই সৰু চাই ড্ৰিল মেচিন এটাই ফুটাই দিছে। এতিয়া আমি নেক্সট এখন কাৰ্ডবৰ্ড এখন আনিছোঁ। এই কাৰ্ডবৰ্ডখনো আমি একেই চাওঁ ফুটা হয়নে নহয়। তেনেহ'লে পাৱাৰ অন কৰি লওঁ আৰু ট্ৰাই কৰোঁ। পাৱাৰ অন কৰি লৈছোঁ। এতিয়া আমি ট্ৰাই কৰি আছোঁ ফুটা হয়নে নহয়। আপোনালোকে দেখিছে কাৰ্ডবৰ্ডখন বহুত সোনকালে ফুটা হৈ গ'ল, 1 ছেকেণ্ডমানতে ফুটা হৈ গ'ল কাৰ্ডবৰ্ডখন, বহুত সোনকালে ফুটা হৈ গ'ল। এইবাৰ আমি কাৰ্ডবৰ্ডখন ফ'ল্ড কৰি পেলাই ফুটা কৰিব ট্ৰাই কৰোঁ, ফ'ল্ড কৰি পেলাই কাৰ্ডবৰ্ডখন ফুটা হয়নে নহয়। আপোনালোকে দেখিছে মই ছুইচ অন কৰি পেলাই পাৱাৰ দিছোঁ আৰু আপোনালোকে দেখিছে ফুটা হৈ গ'ল, ইমান মোটা কাৰ্ডবৰ্ড এখনো ফুটা হৈ গ'ল। ছুইচটো অফ কৰি ল'লোঁ। এই বস্তুটো বনাওঁতে মোৰ বহুত কষ্ট হৈছে। যদি আপোনালোকে ভাল পালে তেনেহ'লে লাইক ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰক। এইটো বনাওঁতে মই ফুটা কৰিব লগা হৈছে বহুত। আপোনালোকে দেখিছে মই দুটা সৰু সৰু ফুটা কৰিব লগা হৈছে ইয়াতে, যোনটো মই তাৰ ভিতৰেদি সোমাইছোঁ আৰু পিছফালেদি ওলাই দিছোঁ, আৰু মাজত ছুইচ এটা লগাইছোঁ। ছুইচটোৰ কাৰণে মই এম চিল লগাব লগা হৈছে, কাটোতে বহুত টাইম লাগিছে আৰু জোৰ লাগিছে। আৰু পিছফালে এডাল লাঠি এডাল লগাইছোঁ যোনটো দি আমি গ্ৰিপ পাম ফুটা কৰিবলৈ। যদি আপোনালোকে ভাল পালে লাইক কৰক, ছাবস্ক্ৰাইব কৰক আৰু বেল আইকনটো টেপি দিয়ক, আৰু আমাৰ আৰু কমেণ্টটো কৰক কেনেকুৱা লাগিল আপোনালোকৰ।